নমস্কাৰ ছাৰ বাইদেউসকল ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ আপোনাৰ এই জুন মাহৰ প্ৰথম তাৰিখৰ দিনাখনেই আপোনাৰ সাত আঠটা ভাল শেহতীয়া হোৱাৰ প্ৰশাস পাইছে য'ত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ দৰমহা বৃদ্ধি পোৱাৰ লগতে তেওঁলোকৰ পেঞ্চন বৃদ্ধি পাব আনহাতে এৰিয়াৰ লাভ কৰিব আনহাতে মুৰ্গীয়া বনজ বৃদ্ধি হোৱাৰ লগতে আপোনাৰ পঁচিছ শতাংশ গ্ৰেহীটিৰ ধন বৃদ্ধি সম্পৰ্কে ভালেকেইটা শেহতীয়া হোৱাৰ প্ৰকাশ পাইছে আপোনালোকে সকলো খবৰকেইটা জনাৰ আগতে এটা অনুৰোধ বহুতো মানুহে আমাৰ চেনেলটো চায় কিন্তু অধিকাংশ মানুহে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই এয়া চাওক সেয়েহে আমি আশা ৰাখিছোঁ যে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে পাবলৈ আমাৰ চেনেলটো নিশ্চয় লাইক এটা দি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকৰ এটা লাইক আৰু ছাবস্ক্ৰাইবে আমাক পৰৱৰ্তী ভিডিঅ' প্ৰস্তুত কৰাত উচ্চ জেগায় আনহাতে আপোনালোকে আমাৰ চেনেলটোৰ জৰিয়তে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ প্ৰতিটো শেহতীয়া বাতৰি শেহতীয়া জাননী শেহতীয়া খবৰ আপোনালোকে আপডেট থাকিব পাৰিব চাবিদসকল সেয়েহে আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰথম খবৰটো ক'বলৈ ওলাইছোঁ যে বহুতো পেঞ্চনাৰে আমাক জনাই আছে যে তেওঁলোকে আপোনাৰ পঞ্চাছ শতাংশ দিয়ে লাভ কৰা নাই তেওঁলোকে চিয়াল্লিছ শতাংশ দিয়ে লাভ কৰি আছে আৰু এই ক্ষেত্ৰত আমি জনাবলৈ ওলাইছোঁ যে সেইসকল পেঞ্চনভোগীসকলে অচিৰেই তেওঁলোকে তেওঁলোকৰ দিয়ে বৃদ্ধি কৰা হ'ব আৰু তেওঁলোকে বৰ্ধিত হাৰে তেওঁলোকে পেঞ্চন পাবলৈ সক্ষম হ'ব এতিয়া আন এক শেহতীয়া খবৰ সেয়া হ'ল সাধাৰণ কৰ্মচাৰীসকলক আশী বছৰ বয়সতহে তেওঁলোকক বিছ শতাংশ এডিশ্যনেল পেঞ্চন দিয়া হয় কিন্তু ন্যায় বিভাগৰ কৰ্মচাৰীসকলে পঁচাত্তৰ বছৰ বয়সত তেওঁলোকৰ বেছিক পেঞ্চনত বিশ শতাংশ এডিশ্যনেল পেঞ্চন বৃদ্ধি কৰা হয় আচলতে এখন দেশত পেঞ্চনক লৈ আপোনাৰ দুটা নিয়ম দেখা যায় যে পঁচাত্তৰ বছৰৰ বয়সত আপোনাৰ ন্যায়িক বিভাগৰ কৰ্মচাৰীসকলৰ তেওঁলোকৰ বিছ শতাংশ পেঞ্চন বৃদ্ধি হয় আনহাতে সাধাৰণ কৰ্মচাৰীসকলৰ আশী বছৰ বয়সত তেওঁলোকৰ বিছ শতাংশ পেঞ্চন বৃদ্ধি হয় আৰু সেয়েহে চুপ্ৰিম কোৰ্টেও কৈছে যে পেঞ্চনক লৈ ভেদভাৱ কৰিব নোৱাৰিব যিটো পেঞ্চনৰ সুবিধা অন্যান্য কৰ্মচাৰীসকলে লাভ কৰে সেই একে সুবিধা আন আন চৰকাৰী কৰ্মচাৰীসকলেও সেয়া লাভ কৰিব লাগিব ন্যায়িক পেঞ্চনাৰসকলে যেনেদৰে পঁচাত্তৰ বছৰ বয়সত তেওঁলোকৰ বিশ শতাংশ এডিশ্যনেল পেঞ্চন বেছিক পেত বৃদ্ধি কৰা হয় ঠিক তেনেদৰে অন্যান্য বিভাগৰ চৰকাৰী কৰ্মচাৰীসকলকো পঁচাত্তৰ বছৰ বয়সতে তেখেতসকলক বিশ শতাংশ এডিশ্যনেল পেঞ্চন বেছিক পেত বৃদ্ধি কৰিব লাগিব আৰু সেয়েহে চৰকাৰে অতি শীঘ্ৰে জাননী প্ৰকাশ কৰি পঁচাত্তৰ বছৰ বয়সৰ পৰা এই পেঞ্চনাৰসকলক বিশ শতাংশ এডিশ্যনেল পেঞ্চন বৃদ্ধি কৰাৰ সুবিধা দিব লাগে আৰু এই সম্বন্ধে আপোনালোকৰ মন্তব্য নিশ্চয় আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব এতিয়া আমি আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল চেণ্ট্ৰেল পেঞ্চন একাউণ্ট অফিচে জাননী আকাৰেৰে জনাইছে যে কৰ্মচাৰী আৰু পেঞ্চনভোগীসকলৰ ব্যক্তিগত ৰেকৰ্ড আপোনাৰ ব্যক্তিগত ডাটা কোনো তৃতীয় পক্ষৰ হাতত গতাব নোৱাৰিব আৰু তেনেকুৱা হ'লে কি হয় আপোনাৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ব্যক্তিগত তথ্যসমূহ আপোনাৰ আনে ল'লে সেয়া আপোনাৰ বেয়া কামত ব্যৱহাৰ কৰি প্ৰমোচনাৰ সন্মুখীন হ'ব পাৰে আৰু সেয়েহে চি পি এ অ কৈছে যে কৰ্মচাৰী আৰু পেঞ্চনাৰৰ নিজা ডাটা তথ্যসমূহ যাতে আন কাৰৰে সৈতে শ্বেয়াৰ কৰা নহয় পুলিচ নাইবা উকিলে যদি তথ্য বিচাৰে সেয়া যাতে সম্পূৰ্ণভাৱে ভেৰিফিকেশ্যন কৰা হয় আনহাতে কৰ্মচাৰী আৰু পেঞ্চনাৰজনে যদিহে সন্মতি প্ৰকাশ কৰে তেনেহ'লেহে যাতে তথ্য দিয়া হয় অন্যথা আন পাৰ্চনক কৰ্মচাৰী আৰু পেঞ্চনাৰৰ ডাটাসমূহ তথ্যসমূহ যাতে শ্বেয়াৰ কৰা নহয় এতিয়া আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ ৰাজ্যিক কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰী আৰু পেঞ্চনাৰৰ গেলুচিটিৰ ধন বৃদ্ধি সম্পৰ্কে জাননী প্ৰকাশ পাইছে আৰু এই জাননীখন যোৱা ত্ৰিছ জুন দুহেজাৰ চৌব্বিছ তাৰিখে পেঞ্চন আৰু পেঞ্চন কল্যাণ বিভাগৰ পৰা জাননীখন প্ৰকাশ পায় আৰু এই পেঞ্চন এণ্ড পেঞ্চন ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ জাননী মতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে এতিয়াৰ পৰা তেওঁলোকৰ গেলুচিটিৰ ধনৰ পৰিমাণ বৃদ্ধি কৰা হ'ব চাৰ্ভিদসকল আপোনালোকে জানে যে এক জানুৱাৰী দুই হেজাৰ চৌব্বিছৰ পৰা আপোনালোকৰ মৰগীয়া বনচ পঞ্চাছ শতাংশ অতিক্ৰম কৰিছে আৰু আপোনালোকে বৰ্তমান সময়ত পঞ্চাছ শতাংশ দিয়ে ধৰি আপোনালোকে দৰমহা লাভ কৰি আছে আৰু যাৰ ফলত এই জানুৱাৰীখন প্ৰস পোৱাৰ ফলত আপোনালোকৰ কাৰণে অত্যন্ত ভাল খবৰ যে এতিয়াৰ পৰা আপোনাৰ এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পিছত অৱসৰ গ্ৰহণ কৰা চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে পঁচিছ লাখ টকালৈকে গ্ৰেছুইটিৰ সুবিধা লাভ কৰিব পূৰ্বতে এই গ্ৰেছুইটিৰ সুবিধা আছিল বিছ লাখ টকা আৰু এই জাৰ্মীনখন প্ৰকাশ পোৱাৰ পিছত আপোনাৰ পঁচিছ শতাংশ গ্ৰেছুৱেটিৰ ধন বৃদ্ধি হৈ সেয়া পঁচিছ লাখ টকালৈকে আপোনালোকে গ্ৰেজুৱেটিৰ ধন এক জানুৱাৰী দুহেজাৰ চৌবিছৰ পৰা অৱসৰ গ্ৰহণ কৰা চৰকাৰী কৰ্মচাৰী পেঞ্চনাৰসকলে ইয়াৰ লাভালাভ পাবলৈ সক্ষম হ'ব এতিয়া আন এক শেহতীয়া খবৰ সেয়া হ'ল বিভাগে বেংক কৰ্তৃপক্ষক জনাইছে যে পেঞ্চন শ্লিপ হোৱাটছআপত পঠাব লাগিব কিয়নো পেঞ্চনাৰে যদি সেই হোৱাটছআপ নচলায় তেনেহ'লে পেঞ্চনাৰজনক মেছেজ আগৰে নাইবা ইমেইলত সেয়া পেঞ্চন চলি পঠাব লাগিব যাতে পেঞ্চনাৰজনে জানিব পাৰে তেওঁৰ পেঞ্চন কিমান হ'ল কিমানকৈ টকা কৰ্তন হ'ল তেওঁ কিমান লাভ কৰিছে আনহাতে তেওঁৰ এৰিয়াৰ কিমান আনহাতে পাব লগা টকা কিমান আছে এক কথাত পেঞ্চনাৰ যাতে সকলো আঁটি গুৰি যাতে পেঞ্চনাৰজনে জানিবলৈ সক্ষম হয় এতিয়া আমি আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল কষ্টুৰাবা গান্ধী বালিকা বিদ্যালয়ৰ কৰ্মচাৰীসকলৰ মাহিলী দৰমহা বৃদ্ধি কৰা হৈছে এই ক্ষেত্ৰত বাৰ্ডেনসকলে তেওঁলোকে দৰমহা লাভ কৰিব ন হাজাৰ টকা চকীদাৰসকলে লাভ কৰিব বাৰ হাজাৰ টকা ৰন্ধন কৰ্মীসকলে লাভ কৰিব বাৰ হাজাৰ টকা আৰু সহ ৰন্ধন কৰ্মীসকলে লাভ কৰিব দহ হাজাৰ টকা সমগ্ৰ শিক্ষাৰ কাৰ্যবাহী সমিতিৰ অনুমোদন লাভ কৰা হৈছে আৰু সেয়েহে কষ্টুৰু বা গান্ধী বালিকা বিদ্যালয়ৰ কৰ্মচাৰীসকলৰ তেওঁলোকৰ মাহিলী দৰমহা আপোনাৰ বৃদ্ধি কৰা হ'ব এতিয়া আন এক শেহতীয়া খবৰ ক'বলৈ ওলাইছ সেয়া হ'ল সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই কৰ্মচাৰীৰ শিক্ষকৰ আৰ্জিত ছুটী ত্ৰিছ দিন কৰাৰ বাবে আবেদন জনাইছে আৰু এই শিক্ষক কৰ্মচাৰীসকলৰ আৰ্জিত ছুটী যদিহে ত্ৰিছ দিন কৰাৰ ধনাত্মক খবৰ লাভ নকৰে তেনেহ'লে তেওঁলোকে ক্ৰমৰ বন্ধত আন আন চৰকাৰী কাৰ্যসমূহ তেওঁলোকে নকৰিব বুলি এৰাই চলিব বুলি জনা গৈছে এতিয়া আমি আপোনালোকক আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছ সেয়া হ'ল যে অসম চৰকাৰৰ কৰ্মচাৰীলৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা আৰু এতিয়াৰ পৰাই গুৰুত্বপূৰ্ণ নিৰ্দেশনা নীতি নিয়ম নামানিলে কৰ্মচাৰীসকলক কঠোৰ শাস্তিৰ সন্মুখীন হ'ব চাবিদসকল কৰ্মচাৰীসকলে ধাৰাবাহিকভাৱে তিনিদিন পলম কৰিলে তেওঁলোকৰ এদিনৰ চিয়েল কৰ্তন কৰা হ'ব আনহাতে সময়মতে কাৰ্যালয়ত আহি পোৱা পুৰুষ কৰ্মচাৰীসকলে মেন অৱ দ্য মান্থ পুৰস্কাৰ আগবঢ়াব আনহাতে মহিলা কৰ্মচাৰীলৈ অ' মেন অৱ দ্য মান্থ সন্মান প্ৰদান কৰিব কৰ্মচাৰীসকলে পুৱা ন বাজি ত্ৰিছ মিনিটৰ পৰা পাঁচ বজালৈ কাৰ্যালয়ত থাকিব লাগিব আৰু এই নিয়ম প্ৰথম অৱস্থাত জনতা ভৱনৰ কৰ্মচাৰীসকলৰ বাবে প্ৰযোজ্য হ'ব আনহাতে অনুশাসন নামানিলে কৰ্মচাৰীসকললৈ শাস্তিৰ সন্মুখীন হ'ব লাগিব এতিয়া আমি আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ যে আপোনালোকৰ এই জুন মাহৰ দৰমহা সম্পৰ্কে আপোনাৰ ৰাজ্য চৰকাৰ অধীনত চৰকাৰী কৰ্মচাৰীসকলে আশা কৰা গৈছে যে তেওঁলোকে অহা তিনি জুন তাৰিখে তেওঁলোকৰ এই মে' মাহৰ দৰমহা পাবলৈ সক্ষম হ'ব আনহাতে যদিহে কোনো কোনো ছাৰ বাইদেৱে যদিহে তেওঁলোকে তিনি তাৰিখে দৰমহা দৰমহা পাবলৈ সক্ষম নহয় তেনেহ'লে আপোনালোকে পাঁচ তাৰিখৰ পিছতহে আপোনালোকে পাঁচ তাৰিখৰ ভিতৰত আপোনালোকে আপোনালোকৰ দৰমহাসমূহ পাবলৈ সক্ষম হ'ব এতিয়া আমি ক'বলৈ ওলাইছোঁ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ এৰিয়াৰ সম্পৰ্কে হয় চাৰিদসকল আপোনালোকৰ ডি এ যেতিয়া ছিয়াল্লিছ শতাংশ হৈছিল গৈ তেতিয়া আপোনালোকে পাঁচ মাহৰ ডি এ এৰিয়াৰৰ দুটা কিস্তিত আপোনালোকে সেয়া দিয়া কথা আছিল ইতিমধ্যে দ্বিতীয় কিস্তি বহুতো চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিছে আনহাতে যিসকল চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰা নাই তেওঁলোকে এই জুন মাহৰ দহ তাৰিখৰ ভিতৰত লাভ কৰিব আনহাতে আপোনালোকৰ দিয়ে যেতিয়া পঞ্চাছ শতাংশ হৈছিলগৈ তেতিয়া আপোনালোকে জানুৱাৰী আৰু ফেব্ৰুৱাৰী এই দুই মাহৰ দুটা এৰিয়াৰ আপোনালোকে পাব ইতিমধ্যে ৰাজ্য চৰকাৰৰ অধীনৰ বহুতো চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে পঞ্চাছ শতাংশ দিয়ে জানুৱাৰী মাহৰ এৰিয়াৰৰ টকাখিনি পাবলৈ সক্ষম হৈছে আনহাতে আমি পোৱা খবৰ মতে এতিয়া পঞ্চাছ শতাংশ দিয়াৰ জানুৱাৰী মাহৰ দিয়ে এৰিয়াৰৰ টকা পাবলৈ যিসকল কৰ্মচাৰীসকলে পাবলৈ সক্ষম হোৱা নাই তেওঁলোকে এই মে' মাহৰ দৰমহাৰ সৈতে তাৰমানে জুন মাহৰ দৰমহাৰ আশে পাশে তেওঁলোকে পঞ্চাছ শতাংশ দিয়ে প্ৰথম কিস্তিৰ ধন পাবলৈ সক্ষম হ'ব সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টো নিশ্চয় এটা লাইক দিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেষতীয় খবৰ তথ্যসকলে পাবলৈ কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ